গুড মৰ্নিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ মাংসৰ এটি সোৱাদ লগা ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। এয়া মই মাংসখিনি ধুই মেলি নিমখ অকণমান দি ল'লোঁ আৰু হালধি দি লৈছোঁ আৰু দি লৈছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান। লাল মিৰ্চ পাউডাৰখন দিয়াৰ পাছতে মই দি লৈছোঁ ধনিয়া পাউডাৰ অকণমান আৰু দি লৈছোঁ চিকেন মছলা অকণমান আৰু মিট মছলা অকণমান। খুন্দনাতে খুন্দি থোৱা নহৰু আদাখিনিও ইয়াতে দি লৈছোঁ। এতিয়া অকণমান ওপৰে নেমু চেপি দিছোঁ মই। নেমুখিনি দিয়াৰ পাছতে মই এই গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এয়া মাংসখিনি মিক্স কৰি হৈ গ'ল। এতিয়া মই গেছত টাৱাখন পতাৰ পাছতে তেল ঢালি লৈছিলোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই মাংসখিনি দি লৈছোঁ ইয়াত। গেছটো একদম মিডিয়াম কৰি এইখিনি অকণমান দেৰি ভাজি ল'ম। মাংসখিনি অলপ দেৰি ভজাৰ পাছতে মই এইখিনি এতিয়া কাঢ়ি ল'ম। মাংসখিনি কঢ়াৰ পাছতে একেখিনি তেলতে মই পিঁয়াজ কাটি লৈছিলোঁ দুটা, সেইখিনি ইয়াতে ঢালি লৈছোঁ। পিঁয়াজখিনি অকণমান দেৰি ভাজি ল'ম। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই দি লৈছোঁ নৰসিংহ পাত অকণমান। নৰসিংহ পাতখিনি দিলে মানে খাবলৈ ভাল লাগে গোন্ধটো। পিঁয়াজখিনি আৰু নৰসিংহ পাতখিনি অকণমান দেৰি ভজাৰ পাছতে মই দি লৈছোঁ এতিয়া বিলাহী। বিলাহীখিনিও ধুনীয়াকৈ গলি গ'লগৈ। এতিয়া মই ফ্ৰাই কৰি লোৱা মাংসখিনি ঢালি ল'ম ইয়াতে।
মাংসখিনি দিয়াৰ পাছতে মই এটা ঢাকনখন লগাই দিছোঁ একদম গেছটো মিডিয়াম কৰি পিনি সিজিবলৈ আৰু এই অলপ দেৰি পিছত ঢাকনখন খুলি চাইছোঁ মোৰ মাংসখিনি হৈ গ'ল এনেদৰে কেতিয়াবা আপোনালোকে বনাই খাই চাবচোন খাবলৈ বহুত ভাল লাগে এই ভিডিঅ'টো যদি ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই